ৰাতি হৈ যোৱা দবা পতা বৰষুণ জাকৰ পাছত পুৱা মুকলি আকাশত বেলিটোৱে ভুমুকি মাৰিছে ৰাস্তাৰ কাষত থকা এজোপা কঁঠাল গছৰ ওপৰত দুটা বান্দৰে কথা পাতি আছে এটাৰ নাম খদমদম আৰু আনটা নাম তহিলং বান্দৰ খদমদম আৰু তহিলঙে মানুহৰ স্বভাৱৰ ওপৰত কথা পাতি আছিল বান্দৰ খদমদমে ক'লে বান্দৰবোৰে এই পৃথিৱীখনো কিনো আছে চহৰবোৰত দেখা নাই নেকি মিউনিসিপালিটি ট্ৰাকবোৰে খ খ আৱৰ্জনা কঢ়িয়াই লৈ যায় ইয়াৰ আচল কাৰণটো কি জানো কি নো আক মানুহবোৰৰ আপোন পুতিয়া স্বভাৱটো বান্দৰ দুটাৰ কথা বতৰাবোৰ শালিকা পিলপিলি আৰু টপটলৈ শুনি আছিল সেই কথাবোৰ শুনি শালিকা টপটলৈ মাত লগালে অঁ তহঁতে মানে আমাৰ কথাবোৰ শুনি আছ শুনি আছ আকৌ মানুহবোৰ সঁচাই আপদ পেটে নিজে ধুনীয়া ধুনীয়া ঘৰবোৰ বনাই লৈ আমাৰ থকা ঠাইবোৰ নোহোৱা কৰিছিল সেইবোৰ ঘৰত বাঁহ সাজিলে ভাঙি ভাঙি পেলায় আমাক থাকিবলৈ নিদিয়ে চোৱাচোন আমাৰ যাতে গড় শালিকা আমি ঘৰবোৰত নাথাকে বাৰু ক'ত থাকিম তাকেইতো কৈছোঁ মানুহে আমাৰ কথা কি ভাবি নিজৰ ভিতৰতে ইজনে সিজনৰ কথা চিন্তা নকৰে আৰু এটা কথা যে মানুহবোৰে কয় যে মানৱৰ অত্যাচাৰত আমি থাকিব নোৱাৰো আমি জানো অত্যাচাৰ কৰোঁ আমি পেটৰবোৰ গুচাবলৈহে খাদ্য বিচাৰোঁ হয় নে নহয় ওপৰলৈ কচোন তইতো দেখিছ দেখিছোঁ দেখিছোঁ এইটো দেখা পাইছোঁ যে ক'ৰবাত যদি আম কঁঠাল মধুৰিম আদি গছত তোমালোকে বেছিকৈ লগা দেখা যায় তেতিয়া গছজোপাকে কাটি পেলায় কোৱা শুনো নহয় বানৰ পৰা একো এটা খাবলৈ নাপাওঁ গতিকে গছজোপা কাটি পেলাওঁ তাকেই কৈছোঁ সিহঁতে খাবলৈ পোৱা নাই ঠিকেই কিন্তু আমিতো পাই আছিলোঁ কিয় তাৰমানে আমি নোখোৱাকৈ জীয়াই থাকিব লাগে চাচোন মানুহৰ চিন্তাধাৰাও তেতিয়া খদমদমে দুখ মনেৰে ক'লে মানুহে নিজৰ সুবিধাৰ কাৰণে গছ ৰোৱাৰ নামতো বাৰে মানে চেগুন গছ আৰু ৰাস্তাৰ কিনাৰত নিম গছ ৰোৱে

ঘূৰি ফুৰা নানাবিধ চৰাই কল কাৰলি যদি নাথাকে ঠিক সেইদৰে জীৱ জন্তুবোৰ যদি নোহোৱা হৈ যায় কিয় গাড়ী মটৰৰ যন্ত্ৰ পাতিবোৰকে মানুহে দেখি থাকে মানুহবোৰৰ আমনি নালাগিবনে মানুহবোৰে ইমান দূৰলৈকে ভাবিয়ে চোৱা নাই চাগে ভাবি নোচোৱা নহয় সিহঁতে কেৱল নিজৰ স্বাৰ্থহে পূৰণ কৰে কিয় সেই জগৰাবাৰী চাউলৰ বস্তুটোৰ কথা মনত নাই নে এই বুলি খদমদমে মনত পেলাই দিলে সেই কথা শুনি শালিকী পিলপিলে মূৰ দুপিয়ালে সেই দেখি তপতলৈ সুধিলে তই জান নেকি সেই জগৰা বাৰীৰ বস্তাটোৰ কথা নাই মই নাজানো নাজানো যদি মূৰ দুপিয়াইছিলি কিয় নাই ককাইটি সেইটো তাই মুদ্ৰাটো তাই সকলো সঁচা মিছা কথাতে মূৰ দুপিয়াই বাৰু কাহিনীটো কি আছে শুনোৱাচোন শুনো মানুহৰ আপোনাৰ স্বভাৱটোৰ কথা

আমি ঘাত তারপর গুছি যাও এই তারপর গে বান্দরকা তার আনফলে চাইকাও তারপর উড়ি গুছি গল ভিডিওটো যদি চাই ভাল পায় প্লিজ সাবস্ক্রাইব আর এটা কমেন্ট কৰি দিব